হয় আজি আমগুৰিত হাজাৰোধিক পুৰুষ মহিলা যুৱক যুৱতী ছাত্ৰ ছাত্ৰীয়ে অসম গণ পৰিষদ দলত যোগদান কৰিছে আৰু বেছিভাগ লোকেই কংগ্ৰেছৰ ৰাইজৰ দলৰো আছে বুলি কৈছে আৰু যথেষ্ট সংখ্যক বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ বিষয়ববী আছ আমি আন্তৰিকতাৰে অসম গণ পৰিষদ দললৈ আজি তেখেতসকলক স্বাগতম জনাইছোঁ আৰু মই ধন্যবাদ জনাইছোঁ এই সমষ্টিৰ সন্মানীয় বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া বিধান পৰিষদৰ কৰ্মকৰ্তা আৰু আমাৰ জিলাৰ কৰ্মকৰ্তাসকলক দলৰ তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তাসকল হৈছে দল এটাৰ শক্তিৰ আধাৰ মই দেখিছোঁ এইখিনি কৰিবলৈ যাওঁতে তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তাসকলৰ যথেষ্ট অৱদান আছে মই তেওঁলোককো আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এই যোগদানে আজি বৃহৎ সংখ্যক লোকৰ যোগদানে নিশ্চিতভাৱে এই সমষ্টিত কংগ্ৰেছক দুৰ্বল কৰিব জিলাখনক দুৰ্বল কৰিব আৰু অসম গণ পৰিষদ দলৰ ভেটি মজবুত কৰিব নহয় মই এইকাৰণে কৈছোঁ যে মই সেই সময়তে কৈছিলোঁ যে এই যে দলবোৰ জন্ম হৈছে অসম গণ পৰিষদৰ ভেটি কিদৰে দুৰ্বল কৰিব পাৰি আঞ্চলিকতাবাদৰ ভেটি কিদৰে দুৰ্বল কৰিব পাৰি আৰু আমাৰ নামৰ দৰেই নাম দি লৈছিলে এটা ৰাজনৈতিক দলে আৰু বাকী দলটোৰ কথা মই নকওঁ বা গতিকে সেই দলবিলাকৰ চৰিত্ৰটো মানুহে বুজি পালে মই এইকাৰণে কথাটো কৈছোঁ যে চালনীয়ে বিন্ধা কিমান আছে নেদেখে বেজীৰ বিন্ধাটো দেখে এতিয়া ডেৰ দুবছৰ নহওঁতেই তেওঁলোকে যে কংগ্ৰেছৰ ওচৰত চাৰেণ্ডাৰ কৰিবলগীয়া হ'ল এইটোৱে কি সূচায় এতিয়া কংগ্ৰেছো গ'ল আৰু তেওঁলোকো গ'ল মূল কথা হৈছে যে কংগ্ৰেছ নিক্ষেপ কৰিব লাগে আৰু কংগ্ৰেছ নিক্ষেপ হ'ব আমি নিক্ষেপ কৰিবলগীয়া হোৱা নাই নিজৰ কুকৰ্মৰ বাবে আজি কংগ্ৰেছৰ এনে অৱস্থা হৈছে তা আপোনালোকে দেখিছে যে অসম গণ পৰিষদ দলৰ উত্থান বিপৰ্যয় বিভিন্ন পৰিস্থিতিৰ মুখামুখি হৈছে দলৰ কৰ্মীসকল যথেষ্ট অভিজ্ঞও হৈছে গতিকে পূৰ্বৰ অভিজ্ঞতাৰে সঠিক বাটেৰে দলটোক আমি ভাবোঁ যে অনাগত দিনত দলৰ তৃণমূল পৰ্যায়ৰ পৰা দলৰ বিভিন্ন স্তৰৰ দায়িত্বত থকাসকলে দলটোক সঠিক দিশেৰে আগুৱাই লৈ যাবলৈ সক্ষম হ'ব প্ৰত্যক্ষ কৰিলে যে অসম গণ পৰিষদ এই আঞ্চলিক ৰাজনৈতিক দলটো মানে কোনটো দিশত আগবাঢ়িব বিচাৰিছে তাৰ আজি এটা দিশ মানে নিৰ্ণয় কৰি পেলাই দেখুওৱা হৈছে যে গণ পৰিষদ দলটো অহা দিনবিলাকত কেনেকুৱা ধৰণে আগবাঢ়িব আৰু সেইটোৱে আজি গোটেই সভাখনৰ মূল মানে উদ্দেশ্যৰ লক্ষ্য আছিল আৰু সভাপতিয়েও বক্তব্যত কৈছে আৰু আমিও গোটেই কথাখিনি কৈ আছোঁ যে আমাৰ গোটেই জন্মলগ্নৰ পৰা আমাৰ দলটো যিটো ধৰণে এই দলটো ইয়াত জন্ম হৈছে যিটো কাৰণে জন্ম হৈছে যিটো উদ্দেশ্যৰ লক্ষ্য আগত আছে সেইটোৰ পৰা অকণো তিৰিক বিৰিক হোৱা নাই কাম হয়তো কোনোবা টাইমত কম হৈছে ক'ৰবাত বেছি হৈছে সেইটো বেলেগ কথা কিন্তু আমাৰ লক্ষ্যটো আমাৰ ঠিক আছে আমি আমাৰ যিখিনি কাম কৰিব লাগে তেনেকুৱা ধৰণৰ দলটোক ৰাজনৈতিকভাৱে সজাই পৰাই আনিব লাগে তেনেকৈ সজাই পৰাই অনা হৈছে নে ইয়াতো আমাৰ মানে বেছিকৈ আমি আজি ষ্টুডেণ্ট জইন কৰিছে বেছি তাৰপিছত কংগ্ৰেছৰ বহুত মানুহ জইন কৰিছে কংগ্ৰেছৰ মই দেখাত সেইটোৱে দেখিছোঁ কংগ্ৰেছৰ মানুহ আছে আৰু ৰাইজৰ দলৰো মানুহ কিছু আছে